তো আপুনি লাষ্ট যোনটো আমাৰ ভিডিঅ' আছিলে ঠিক আছে লাষ্ট আমি কি হৈছে আমি গুৱাহাটী JAA এক্সামটো আছে JAA এক্সামটো আছে জুনিয়ৰ এক্সামটো আছে ঠিক আছে এডমিনিষ্ট্ৰেশ্যন এক্সামটো আছে 2024 যোনটো এক্সামটো হ'ব তাৰ কাৰণে আমি বহুত বেছি PBSC আৰু PYQ যোনটো আছে PBSC PYQৰ এনালাইচিছ কৰি আছোঁ ঠিক আছে তো আমি এতিয়ালৈকে কি কৈছোঁ আমি এতিয়ালৈকে 2012 আমাৰ প্লে লিষ্টত আপুনি চাব পাৰে আমাৰ লাইফত চাব পাৰে আপুনি 2012 2014 2014 আমাৰ শেষ হৈ গ'ল ঠিক আছে আমি দুটা পাৰ্টত শেষ কৰিছোঁ আজি আমি 2018 যোনটো লেটেষ্ট আছে 2018 যোনটো প্ৰিভিয়াছ ইয়াৰ পেপাৰ JAA তাৰ আমি আজি মানে টপিক ৱাইজ আৰু তাত ডিছকাশ্যন কৰিম ঠিক আছে তো কথাটো হৈছে কি আপুনি ভাল চাই বস্তুটো চাব ঠিক আছে ভাল চাই আপুনি বস্তুটো চাব আৰু ট্ৰাই কৰিব কি আপুনি যোনটো মানে চাই আছে তাৰপিছত আপোনাৰ মানে হেল্প হৈ যায় কি আপোনাৰ যোনটো মানে প্ৰিপাৰেশ্যনৰ বহুত বেছি হেল্প হৈ যাব বিকজ আপুনি যোনটো মানে ইয়াত আপুনি যোনটো PYQ চাব PYQ চোৱাৰ পিছত আপুনি যোনটো পঢ়ি আছে তাত আপুনি এটা কানেকশ্যন বনাব পাৰিব যেতিয়া কানেকশ্যন আপুনি এতিয়া বনাব তেতিয়া আপোনাৰ কাৰণে ইজি হৈ যাব কি কোনটো বস্তু মই পঢ়িব লাগিব কোনটো বস্তু দৰকাৰ নাই পঢ়িব দৰকাৰ নাই আৰু কোনটো বস্তু বহুত বেছি মই চাইছোঁ 2012ৰ পেপাৰতো আহিছে 2014ৰ পেপাৰতো আহিছে 2018ৰ পেপাৰতো আহিছে এনেকুৱা বস্তু যোনটো আহি আছে তো আমি ট্ৰাই কৰিম এনেকুৱা বস্তুটো ডিছকাছ কৰিবলৈ কনচেপ্ট যাবলৈ আৰু অলপ বেছি ষ্টেটিক আৰু কনচেপ্টৰ লগত মানে মিলাবলৈ মই ট্ৰাই কৰিম ঠিক আছে আৰু আপুনি যোনটো 2012 14ত চাই ল'ব তাৰপিছত আজিতো আমি 18ৰ PYQটো চাই আছোঁ তাৰপিছত আমি 2020 যোনটো লেটেষ্ট হয় তাৰ আমি PYQটো চাম ঠিক আছে তো বেছি লেট নকৰি আমি ষ্টাৰ্ট কৰি দিওঁ না যোনটো মানে এনালাইচিছটো আমি ষ্টাৰ্ট কৰি দিওঁ ঠিক আছে ফাৰ্ষ্ট কুৱেশ্যন যোনটো আহিছে মই আগতে কৈছিলোঁ কি যোনটো কাৰেণ্ট এফেয়াৰ আৰু ইয়াৰ যোনটো ডিছকাশ্যন এইটো ইয়াৰ অফ য'ত তেতিয়া এক্সামটো হৈছিলে তেতিয়া টাইমৰ এইটো ইম্পৰ্টেঞ্চ আছিলে ঠিক আছে তো 2014ৰ টাইমত 2018 টাইমত বস্তু ঠিক আছে ষ্টাৰ্ট কৰোঁ আমি ঠিক আছে where was the under 20 IAF World Athletic Championship 2000 conduct মানে যোনটো আমাৰ ফেডাৰেশ্যন হ'ব যোনটো দৌৰি পেলাই এইটো ফেডাৰেশ্যন যোনটো আছে তাৰ কোন মানে প্লেচত হৈছিলে কোনটো জায়গাত হৈছিলে দিছ টাইপ অফ কুৱেশ্যন আৰ ভেৰি ইম্পৰ্টেণ্ট কাৰণ স্পৰ্টছ ৰিলেটেড কুৱেশ্যনছ আৰ ভেৰি ইম্পৰ্টেণ্ট বিকজ এইটো আপোনাৰ কাট অফ বহুত বেছি মানে ক্লোজ আনে বিকজ মেক্সিমাম মানুহ যোনে জানে পাৰিব যোনে নাজানে তাৰ কাৰণে ঠিক আছে আনসাৰ অপশনস কি হ'ব ৰাছিয়া ফিনলেণ্ড লণ্ডন সিডনী কি হ'ব আনসাৰ অলপ আনসাৰটো কমেণ্টৰ আনসাৰটো জনাব ঠিক আছে মোক কি হ'ব পাৰে কি হ'ব ৰাছিয়া ফিনলেণ্ড লণ্ডন সিডনী কি হ'ব পাৰে আনসাৰটো সেইটো কওক মোক আনসাৰটো হৈ যাব আপোনাৰ ফিনলেণ্ড ঠিক আছে ফিনলেণ্ড হৈ যাব আনসাৰটো ঠিক আছে আনসাৰটো হৈ যায় ফিনলেণ্ড in 2018 the IAF World U20 Championship were held in Finland of July 10 to July 15 through the best of under 20 athletes for the all around the world ঠিক আছে তো বস্তুটো হৈছে কি এতিয়া তেতিয়া টাইমত 2010 জুলাইত মানে হৈছিলে বাট এতিয়া টাইপৰ ৰিচেণ্ট ইয়েৰৰ 2025 আৰু 2024ত মানে কোনটো ইভেণ্টছ হ'ল স্পেচিফাই ইভেণ্টছ হ'ল এই বস্তুটো আপুনি হাইলাইট কৰি চাব আৰু ট্ৰাই কৰিব এনেকুৱা টাইপৰ নোটছ বনাবলৈ তেতিয়া আপোনাৰ কাৰণে ইজি হৈ যাব এনেকুৱা মানে ফেকচুৱেল কুৱেশ্যনটো হেণ্ডেল কৰিবলৈ ঠিক আছে নেক্সট কুৱেশ্যন হিমা দাস দ্য ৱৰ্ল্ড আণ্ডাৰ T20 চেম্পিয়নশ্বিপ ইন দ্য 400 meters race belongs to হিমা দাস কোনটো ডিষ্ট্ৰিক্টত বিলংছ কৰে very মানে prominent question তেতিয়া টাইমত বহুত বেছি কাৰেণ্ট এফেয়াৰ আছিলে নগাঁও ডিষ্ট্ৰিক্ট কামৰূপ ডিষ্ট্ৰিক্ট আপোনাৰ ডিব্ৰুগড় ডিষ্ট্ৰিক্ট কাছাৰ ডিষ্ট্ৰিক্ট কি হ'ব আনসাৰটো আমি জনাব আপুনি কমেণ্টৰ আনসাৰটো জনাব ঠিক আছে কমেণ্টত জনাব ঠিক আছে কি হ'ব পাৰে আনসাৰটো চাওক কি লাগি আছে হিমা দাস ৰিলেটেড আপুনি ইনফৰ্মেশ্যন কি জানে কমেণ্টত জনাব তেতিয়া মই বুজি পাম কি আপুনি তেতিয়া টাইমৰ কাৰেণ্ট এফেয়াৰটো বহুত বেছি আপোনাৰ কাৰণে প্ৰভাইছোঁ এনেকুৱা টাইপৰ পাৰ্চনেলিটি অসমৰ পৰা আছে নেকি ইয়াৰ যোনটো বহুত বেছি ইম্পৰ্টেণ্ট হৈছে হাইলাইট কৰি ট্ৰাই কৰিব ইণ্টেলিং কৰিব আনসাৰটো কি হ'ব আনসাৰটো হ'ল নগাঁও ডিষ্ট্ৰিক্ট ঠিক আছে হিমা দাস was the first black athlete to win the gold medal at the global stage ঠিক আছে belongs to নগাঁও ডিষ্ট্ৰিক্ট
হাইলাইট কৰি ল'ব নগাঁও ডিষ্ট্ৰিক্টৰ পৰা হিমা দাস বিলংছ কৰে ঠিক আছে নেক্সট কুৱেশ্যন হৈছে এইটো মই কুৱেশ্যন যোনটো আছে এইটো মই আগতে কৈছিলোঁ কি তেতিয়া টাইমত কোনটো আছিলে এইটো বেছি ৰেনিভেল নহয় কুৱেশ্যনটো চাব গ'লে বাট তেতিয়া আপুনি এবাৰ আনচাৰ দিব ট্ৰাই কৰিব এতিয়া চেঞ্জ হৈ যাব পাৰে হু ইজ দ্য প্ৰেচিডেণ্ট অফ কষ্টাৰিকা কি হ'ব আনচাৰটোৰ অপশ্যন চাব কি হ'ব পাৰে আপোনাৰ গেছ কৰক ৰেলিভেণ্ট নহয় কুৱেশ্যনটো এতিয়া টাইমত বাট ৰিচেণ্ট কোনে কষ্টাৰিকাৰ যোনে প্ৰেচিডেণ্ট হয় তাৰ আনচাৰ তাৰ মানে যোনটো নামটো মোক জনাব আৰু আপুনি এইটো কি লাগি আছে আপুনি চাই আছে ঠিক আছে explanation of the server has been president of Costa Rica for 2015 or 2020 she was the first woman to elect as the officer of Costa Rica yes আচ্ছা তো আপনি বুঝি পালে ঠিক আছে ট্রাই করব রিসেন্টলি বস্তু যোনটো আছে তার আনসার ঠিক আছে তার পিছত who was the first woman president of any independent country of the world independent country কোন মানে ইমান ৱৰ্ল্ডৰ কাণ্ট্ৰি আছে তাৰপিছত ইণ্ডিপেণ্ডেণ্ট কাণ্ট্ৰি হোৱাৰ পৰা কোনে উমেন প্ৰেচিডেণ্ট ফাৰ্ষ্ট হ'ল ঠিক আছে তো কি হ'ব পাৰে আপোনাৰ বাৰ্ণবেণ্ড ডমিনেশ্যন শ্ৰীনিভা বাল্মীকি ঠিক আছে মেগনেটা ঠাকৰে থেৰছ ঠিক আছে ইজৰাইল পেনন কোনটো হ'ব পাৰে আনচাৰটো চাই লওক আনচাৰটো আছে হি ৱাজ দ্য ফাৰ্ষ্ট উমেন গট দ্য মানে ইন দ্য শ্ৰীলংকান পাৰ্চপেক্টিভ যোনটো Elon Kurikumomi, become the world's first female prime minister in 1960, making the historical movement of the world politics. ঠিক আছে ফাৰ্ষ্ট ওমেন মানে এই বস্তুটো ই যোনটো হাইলাইট আছে আপুনি হাইলাইটটো চাব পাৰে ঠিক আছে আৰু মই আগতে আপোনাক কৈছিলোঁ কি বোলে আনচাৰটো আপুনি বি জনাইছে ঠিক আছে কথাটো হৈছে কি these are the questions are very relevant হয় কুৱেশ্যনটো বাট কথাটো হ'ল কি ৰিচেণ্ট পাৰ্চপেক্টিভৰ আনচাৰটো জনাব ট্ৰাই কৰিব ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ আমি যোনটো আনচাৰ জনাইছোঁ এইটো হ'ল 152 কুৱেশ্যনটো কি হ'ব দিছ কুৱেশ্যন ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন ভেৰি মানে বাৰ বাৰ আহে হোৱাট ইজ দ্য ষ্টেট বাৰ্ড অফ আছাম কি হ'ব পাৰে আছামৰ ষ্টেট বাৰ্ড কি হ'ব পাৰে আনচাৰটো জনাব ঠিক আছে হাউচ স্পেৰ' হ'ব হোৱাইট উইংড ডাক হ'ব না হৰ্ণবিল হ'ব আপুনি জানে হৰ্ণবিলো বহুত বেছি ইম্পৰ্টেণ্ট হয় মেক্সিমাম দুটা ষ্টেটত হৰ্ণবিলে আছিলে আনচাৰটো জনাব মোক ঠিক আছে আনচাৰটো চি জনাই আছে ঠিক আছে আনচাৰটো চি কি হ'ব হোৱাইট উইং ডাক যোনটো হয় ঠিক আছে is known for the state bird of Assam rarely for the endangered species মানে species to endangered আছে because of reason found in the forest of Assam ঠিক আছে আপুনি endangered species কি হয় আপুনি বস্তুটো আপুনি জানে ৰেড বুকৰ লগত কানেক্ট আছে আপুনি ঠিক আছে extinct species হ'ব পাৰে আপোনাৰ endangered species হ'ব পাৰে vulnerable disease হ'ব পাৰে so these are the things that you need to know আৰু হাইলাইট কৰিব ট্ৰাই কৰিব আনসাৰটো তেতিয়া আপুনি বস্তুটো বহুত বেছি বুজিব পাৰিব ঠিক আছে আপুনি ফটোটো চাই লওক ফটোটো চালে আপুনি আৰু বেছি মনত লাগিব ঠিক আছে নেক্সট কুৱেশ্যনটো আমি যাওঁ নেক্সট কুৱেশ্যন কৈ যায় কি হু ইজ দ্য কেপ্টেইন অফ ফ্ৰেঞ্চ ফুটবল টিম ঠিক আছে তেতিয়া টিমৰ চিনাৰিঅ' হিচাপত কেপ্টেইন কোন ঠিক আছে আপুনি আনচাৰটো জনাব ট্ৰাই কৰিব হেৰি কেনিং হ'ব পাৰে হুড লৰেঞ্চ হ'ব পাৰে কি হ'ব পাৰে আনচাৰটো আপুনি জনাব ঠিক আছে হুড লৰেঞ্চ যোনটো আছে ডেট টাইমত মই কৈ আছোঁ 2018 যেতিয়া ৱৰ্ল্ড কাপ আছিলে in 18 World Cup time victory of Russia pora ঠিক আছে that time the French goalkeeper was the captain of French national team ঠিক আছে dash team so নামটো হাইলাইট কৰিব ইম্পৰ্টেণ্ট নহয় বাট এতিয়া টাইমত পাৰ্সপেক্টিভত ওয়ার্ল্ড কাপ হলে তো তেতিয়া টাইমত যোনে উইনিং টিম থাকিব তাৰ কেপ্টেইন কোনে থাকে তাৰটো আপুনি জনাব বুজি পালে এনেকা কৰি আপুনি কানেক্ট কৰিব পাৰিব কি তেতিয়া টাইমত যোনটো আপুনি মানে বস্তুটো ফৰ এক্সাম্পল যোনটো মানে আছে তেতিয়া টাইমত আপুনি যেতিয়া কানেক্ট কৰিব আৰু এতিয়া টাইমৰ লগত কানেক্ট কৰিব তেতিয়া আপুনি মানে ইজি হৈ যাব আনসাৰটো ঠিক আছে নেক্সট কুৱেশ্যন চাই লওঁ ঠিক আছে নেক্সট কুৱেশ্যন চাওঁ ঠিক আছে নেক্সট কুৱেশ্যনটো হৈ যায় আপোনাৰ when did the French team win the last football world cup this question is very important last football যোনটো world cup আছিলে last football world cup French team কেতিয়া জিতিছিলে ঠিক আছে আপুনি জানে ব্ৰাজিলে 5 times জিতিছে different teams তো ফ্ৰেঞ্চে কোনটো ইয়াৰত জিতিছে ঠিক আছে আনসাৰটো জনাব মোক ঠিক আছে একদম ৰাইট আনসাৰ দি আছা তুমি
ঠিক আছে, let's see কি হ'ব answer to চাওঁ আমি। answer to হৈ যাব 2018, ঠিক আছে। French won the second FIFA World Cup in 2018, defeating Costa Rica by 4-2. The final held to be in Moscow, Russia. আপুনি জানে ইমান predictable আছিলে বস্তুটো, ঠিক আছে। তো তেতিয়া কথাটো হৈ যায় 2018ত ফ্ৰান্সে জিতিছে। মই আপোনাক এটা লজিক কৈছিলোঁ কি ব্ৰাজিলেও 5বাৰ জিতিছে, বাট লাগাতাৰ জিতিছে আৰু ডিফাৰেণ্ট এৰিয়াত ডিফাৰেণ্ট এৰাত জিতিছে। তো বস্তুটো বেছি ইম্পৰ্টেণ্ট হৈ যায়। তো আপুনি মনত ৰাখিব, নেক্সট ৰিচেণ্টলি কোনে মোক কমেণ্টত জনাব কি ৰিচেণ্টলি কোনে মানে ফিফা ৱৰ্ল্ড কাপ জিতিছে, ঠিক আছে। নেক্সট কুৱেশ্যন, মাম্পে যোনটো আমি কওঁ, ঠিক আছে, বহুত বেছি ফুটবল টিম বিলংছ টু হুইচ নেশ্যনেল টিম। আপুনি চাইছে কি ফ্ৰেঞ্চ, এতিয়া ফ্ৰেঞ্চৰ ৰিলেটেড দুটা কুৱেশ্যন আহি গ'ল। ফ্ৰেঞ্চৰ ৱৰ্ল্ড কাপ কোনে জিতিছে, যোনটো ষ্টাৰ প্লেয়াৰ আছিলে ফ্ৰেঞ্চৰ মেম্বাৰ কৰি যোনটো আমি কওঁ তাৰ নেশ্যনেল টিমৰ লগত, তো কানেক্ট হৈ গ'ল বস্তুটো, বুজি পালে। তো আনচাৰটো কি হ'ব আপুনি জানে? আনচাৰটো কি হ'ব? আনচাৰটো হৈ যাব আপোনাৰ ফ্ৰেঞ্চ। আপুনি চাই লওক, he is the key player of French that national team has been gained to be international team of fame of 2018 World Cup, ঠিক আছে। আপুনি বস্তুটো জানে ফ্ৰেঞ্চ, ঠিক আছে। নেক্সট যাওঁ, নেক্সট কুৱেশ্যনটো মই আগত কৈ আছোঁ কি দিছ আৰ ৰেলিভেণ্ট টু দ্য that time of 2018 perspective, ঠিক আছে। who is the director of Judiciary Academy of Assam? কোন হয় ডাইৰেক্টৰ, ঠিক আছে। জাষ্টিচ লাগিব তাৰ লগত, ঠিক আছে। আনচাৰটো আপুনি জনাব, ঠিক আছে। এইচ ৰয় হ'ব পাৰে, ইউ ভূঞা হ'ব পাৰে, কোনে হ'ব পাৰে। আনচাৰটো হৈ যায় আপোনাৰ জাষ্টিচ AC Van. He recently has an update has to serve as the director of Judiciary Academy in Assam, provision to the education of judge and legal officers. Judiciary Academy কি হয়? Judiciary Academy আনচাৰটো আপুনি জনাব। জুডিচিয়াৰী কথাটো হৈছে কি জুডিচিয়াৰী একাডেমি কিয় বেছি দৰকাৰ? আপুনি যেনেকৈ জানে কি আমাৰ যোনটো পুলিচ একাডেমি থাকে, ঠিক আছে, জুডিচিয়াৰী একাডেমি কি থাকে, যেনেকৈ আপুনি যোনটো জাজেছ হয়, জাজেছৰ কাৰণে এটা যেতিয়া আপুনি এক্সামটো ক্লিয়াৰ কৰে, জুডিচিয়াৰী এক্সাম ক্লিয়াৰ কৰে, তাৰপিছত আমাৰ ট্ৰেইনিং হ'ব। ট্ৰেইনিঙৰ টাইমত আপোনাৰ বহুত বেছি দৰকাৰ হয় কি আপুনি কেনেকৈ প্ৰচেছ অফ আণ্ডাৰষ্টেণ্ডিংটো বুজি পায় কেনেকুৱা বস্তুটো হয়, আৰু এটা কৰ্চেছ থাকে তাত আপুনি তাৰপিছত আপুনি কি বোলে মানে ফেমিলি কোৰ্ট নালে তাৰ জাজৰ জুডিচিয়াৰী আপোনাৰ নিজৰ কেৰিয়াৰটো ষ্টাৰ্ট কৰিব পাৰে, ঠিক আছে। তো তেতিয়া টাইমৰ দিছ ওৱান আছিলে, ঠিক আছে। তো তাৰপিছত এতিয়া টাইমত কোন আছে মোক জনাব, ঠিক আছে। নেক্সট কুৱেশ্যন, হু ইজ দ্য প্ৰেচিডেণ্ট অফ আছাম সাহিত্য সভা তেতিয়া টাইমত, ঠিক আছে। আনচাৰ আপুনি অপশ্যন চাব পাৰে, অপশ্যন হ'ব, আনচাৰটো জনাব, ঠিক আছে। ট্ৰাই কৰিব অলপ বস্তুটো লিখিবলৈ, ঠিক আছে, কোন হ'ব পাৰে। আনচাৰটো হৈ যাব ইমৰান শ্বাহ, ঠিক আছে। ইমৰান Shah was the independent leadership figure of serving the president of Assam Sahitya Sabha, which is prominent to us. মই কৈছিলোঁ কি ডিফাৰেণ্ট ইয়াৰৰ ডিফাৰেণ্ট আছিলে, ঠিক আছে, চেঞ্জ হৈ থাকে। তো তেতিয়া টাইমত দিছ ওৱান সেইটো। তাৰপিছত আপোনাৰ কি চাগে সাহিত্য সভা আপুনি কি প্ৰেচিডেণ্ট হয়, সাহিত্য সভাৰ প্ৰেচিডেণ্ট, ডেটছ ভেৰি ইম্পৰ্টেণ্ট। ক'ত জাগাত হৈছে এইটো ইম্পৰ্টেণ্ট হয়, ঠিক আছে। ডেট পৰা কুৱেশ্যন বহুত বেছি কমন থাকে। ফাৰ্ষ্টটো কেতিয়া হৈছিলে, মিডিলৰ পৰা সুধি দিব পাৰে আপোনাৰ, বাট এটা সাহিত্য সভা যোনটো বহুত বেছি প্ৰমিনেণ্ট হ'ল, ডিফাৰেণ্ট এৰিয়াত হ'ল, ফৰ এক্সাম্পল BT80 হ'ল, তো তাৰ বস্তুটো ছিগনিফিকেঞ্চটো আপুনি জানিবই লাগিব, কোনে প্ৰেচিডেণ্ট আছিলে, কোনে তাৰপিছত কোনে আপোনাৰ কোনটো প্লেচত হৈছে, এই বস্তু আপুনি সদায় ট্ৰাই কৰিব মনত ৰাখিবলৈ, ঠিক আছে। নেক্সট কুৱেশ্যন হৈ যায় কি আপোনাৰ যোনটো which of the district of Assam Pavitra Wildlife National Park located? Pavitra National Park কি আছে? আনচাৰটো মানে কুৱেশ্যনটো দেখিবলৈ বহুত ইজি লাগে, বাট দিছ আৰ দ্য কনফিউজিং কুৱেশ্যন। এইটো অলপ কনফিউজিং হ'ব পাৰে নাজানে, ঠিক আছে। আৰু অপশ্যনটো অলপ কনফিউজ হয়, গোলাঘাট গোৱালপাৰা দিয়া আছে, ঠিক আছে। তাৰপিছত আপোনাৰ বৰপেটা আছে, আপোনাৰ মৰিগাঁও আছে। কি হ'ব আনচাৰটো আপুনি দিবলৈ ট্ৰাই কৰিব, ঠিক আছে। আনচাৰটো দিবলৈ ট্ৰাই কৰিব, আনচাৰটো হৈ যাব মৰিগাঁও, এক্সেক্টলি জ্যোতি প্ৰসাদ পেগুৱে আনচাৰটো একদম ৰাইট কৈছে, ঠিক আছে। আনচাৰটো কি হ'ব? আনচাৰটো হৈ যাব আপোনাৰ পবিতৰা, আনচাৰটো হ'ব মৰিগাঁও, ঠিক আছে। তো আপুনি এটা লোকেশ্যনটো চাই লওক কেনেকুৱা টাইপ, এতিয়া এক্সিনিটি হৈ আছে
কাজিৰঙা নেশ্যনেল পাৰ্কৰ পবিতৰাৰ লগত এক্সিনিটো আছে মেপৰ এটা চিনাৰিঅ'ৰ আপুনি এটা মানে ইফ আপোনাৰ ডিছক্ৰিপশ্যনত বুজিবলৈ প্ৰব্লেম হয় তো এনেকৈ আমি ভিডিঅ' আনি পাৰিম কি আপোনাৰ ডিছক্ৰিপশ্যন অলপ এৰিয়াছ বিকজ আপুনি জানি এটা 8টা হৈ গ'ল নেশ্যনেল পাৰ্ক আৰু ৱাইল্ড লাইফ ৰিজাৰ্ভ পাৰি আছে তো তাৰ কাৰণে ডিছক্ৰিপশ্যনটো বহুত বেছি ডেভেলপ হৈ যাব পাৰে আৰু আপোনাৰ কনফিউজনিটিটো বাঢ়িব পাৰে ঠিক আছে মৰিগাঁও আপুনি বুজি পালে নেক্সট who directed the movie Titanic this question is very মানে তেতিয়া টাইমত মানে অস্কাৰ উইনিং আছিলে তো ইম্পৰ্টেণ্ট কি হ'ব পাৰে জেমছ কেনন হ'ব ক্ৰিষ্টফাৰ নলেঞ্চ হ'ব ক্ৰিষ্টফাৰ নলেঞ্চ বহুত বেছি ফেমাছ হয় আপুনি জানে অপেনহাইমাৰ ৰিচেণ্টলি যোনটো আছিলে অপেনহাইমাৰ হি ডাইৰেক্টেড ঠিক আছে তো আপুনি এতিয়াৰ লগত কানেক্ট কৰিব অস্কাৰ উইনিং মানে যোনটো মুভিজ হয় ঠিক আছে তো কি হ'ব আনচাৰটো জনাব মোক আনচাৰটো জনাব ঠিক আছে কি হ'ব পাৰে আনচাৰ হৈ যাব জেমছ কেনন ঠিক আছে James Cameron was a director of romance that has been disaster in Titanic. ठीक है सर? In Titanic is released in 1997, becoming the one of the highest grossing film. 1997 और अब जाने Titanic was a very মানে prominent movie আসলে. Next question to होता है कि Arjuna Award was given to recognize outstanding achievement to कोन Arjuna Award का question तो আগতে আপুনি পাইছিলো ঠিক আছে আৰু বলে চেঞ্জ হৈ থাকে Arjuna Award কোৱেশ্চন ঠিক আছে তো বহুত মানে যিমান আপোনাৰ এইটো আছে মানে এক্সামত আছে তো Arjuna Award ৰিলেটেড কোৱেশ্চন Arjuna Award তো কি লগত ৰিলেটেড হ'ব পাৰে সোশ্যাল ৱাৰ্কৰ লগত ৰিলেটেড হ'ব নেকি স্পৰ্টছৰ লগত হ'ব নেকি লিটাৰেচিৰ লগত হ'ব নে মিউজিকৰ লগত হ'ব আনচাৰটো মোক জনাব Arjuna Award কাৰ লগত ৰিলেটেড হ'ব পাৰে এটা দ্ৰোণাচাৰ্য এৱাৰ্ড আছে এটা Arjuna Award আছে দুটা কনফিউজন হ'ব পাৰে আপোনাৰ ট্ৰাই কৰিব এটা আনচাৰটো দিবলৈ ঠিক আছে কি হ'ব পাৰে আনচাৰটো চাওঁ আমি আনচাৰটো হৈ যাব এক্সেক্টলি ৰাইট তুমি কৈছা স্পৰ্টছ এইটো হয় ঠিক আছে স্পৰ্টছ হৈ যায় আপোনাৰ ঠিক আছে তো স্পৰ্টছৰ লগত Arjuna Award ৰিলেটেড আপুনি চাব পাৰে এটা মানে Arjuna যোনটো এইটো আছে টিৰ এটা আছে আপুনি এৰো এটা আছে ঠিক আছে Arjuna Award was one of the India's prestigious honor conferred to recognizing excellence in the sports and the games ঠিক আছে বস্তুটো আপুনি জানিলে ঠিক আছে নেক্সট হৈ যায় আপোনাৰ যোনটো ইন হুইচ ষ্টেট Sim-Pahijala wildlife reserve এইটো আছে ঠিক আছে কোনটো টুত আছে নৰ্থ ইষ্টৰ ৰিলেটেড ঠিক আছে ক'ত আপোনাৰ ৱাইল্ড লাইফ ৰিজাৰ্ভটো আছে পেলট ভুললৈ মোক কি হ'ব পাৰে আনচাৰটো অৰুণাচল প্ৰদেশ হ'ব আছাম হ'ব না আপোনাৰ মেঘালয় হ'ব না ত্ৰিপুৰা আনচাৰটো জনাব মোক ঠিক আছে এক্সেক্টলি আনচাৰটো কৈছা ঠিক আছে কি লাগে তোমাৰ ত্ৰিপুৰা হ'ব মেঘালয় হ'ব না অৰুণাচল প্ৰদেশ হ'ব দিছ মই কৈ আছোঁ কি ৱাইল্ড লাইফ নেশ্যনেল পাৰ্কছ এণ্ড দ্য বুক ৰিলেটেড কুৱেশ্যন আৰ ভেৰি কনফিউজিং বিকজ আপুনি জানে আপোনাৰ কি পঢ়িব লাগিব আপুনি ফৰ এক্সাম্পল ইণ্ডিয়াৰ আপুনি ৱাইল্ড লাইফ ৰিজাৰ্ভ চালে চব ঠিক আছে তাৰপিছত ইণ্ডিয়াৰ আপুনি নেশ্যনেল পাৰ্ক চালে তাৰপিছত আপুনি নৰ্থ ইষ্টৰ নেশ্যনেল পাৰ্ক চালে তাৰপিছত আপুনি যোনটো চাইটছ হয় হেৰিটেজ চাইট হয় তো দিছ আৰ ট্ৰাই কৰিব কি কাৰেণ্ট এফেয়াৰৰ লগত বস্তুটো এটাচ কৰিবলৈ আনচাৰটো কি হ'ব আনচাৰটো এক্সেক্টলি তুমি জনা যায় ত্ৰিপুৰা হ'ব ত্ৰিপুৰা ইজ চিটুৱেটেড যোনটো ৱাইল্ড লাইফ ৰিজাৰ্ভ হয় তাৰ লগত ফেমাছ ফৰ ক্লাউডেড লিঅ'পাৰ্ড ঠিক আছে ক্লাউডেড লিঅ'পাৰ্ডৰ লগত বহুত বেছি ফেমাছ হয় ত্ৰিপুৰাৰ লোকেশ্যনটো আৰু তাৰপিছত বাৰ্ডছ যোনটো মানে আহে বোলে যোনটো মাইগ্ৰেটেড বাৰ্ডছ আহে ডিফাৰেণ্ট ষ্টেটৰ তাৰ কাৰণে ইম্পৰ্টেণ্ট ঠিক আছে তাৰপিছত কুৱেশ্যনটো আহিলে কি কুৱেশ্যনটো চাই ল'ব ভালছে কুৱেশ্যনটো হু ৱাজ দ্য কেপ্টেইন অফ ইণ্ডিয়ান ফুটবল টীম ইন 1948 ছামাৰ অলিম্পিক্স দিছ কুৱেশ্যন আৰ ভেৰি ইম্পৰ্টেণ্ট ঠিক আছে ট্ৰাই কৰিব কেতিয়া আমি মানে জিতিছিলোঁ কিয় পৰা আছে ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন কিয় কেপ্টেইন কি আছে এটা মুভিও মোৰ লাগে এনেকুৱা ৰিলেটেড আছিলে মই মুভিটোৰ নাম পাহৰি গৈছোঁ বাট ঠিক আছে কি হ'ব সুব্ৰত ভট্টাচাৰ্য হ'ব পাৰে ডিচুজা হ'ব পাৰে তাৰপিছত কি হ'ব পাৰে আনচাৰটো হৈ যাব এইটো চাই লওক কালিমান ৰ ঠিক আছে কালিমান ৰ বিলংছ টু আপোনাৰ বিলংছ টু শ্বৰ্ট ফৰ্মত AO যোনটো কওঁ আমি বিলংছ টু নাগালেণ্ড হি ইজ দ্য ইণ্ডিয়ান ফুটবল টীম ইন 1948 in the London Olympics marking the India's first international appearance in independence ঠিক আছে তো বস্তুটো বহুত বেছি ইম্পৰ্টেণ্ট হৈ যায় কি আমি বহুত বেছি ট্ৰাই কৰি আছোঁ কেতিয়া টাইমত 1948ত আমি ইণ্ডিয়াত এপিয়াৰেঞ্চ কৰিলোঁ এণ্ড
হি বিলংছ টু নাগালেণ্ড বহুত বেছি প্ৰেষ্টিজিয়াছ বস্তু আমাৰ কাৰণে হৈ যাব চাবলৈ বিকজ এতিয়া যদি আমি ট্ৰাই কৰি আছোঁ এটা ভাল ৰেংকত আহিবলৈ ফুটবল টিম ইণ্ডিয়াত যোনটো ৱৰ্ল্ড কাপ কোৱালিফাই কৰিব পাৰে বাট তেতিয়া টাইমত মানে ৰিপ্ৰেজেণ্ট কৰিছে ডেটছ ভেৰি মানে ডিফাৰেণ্ট মানে ডিফাৰেণ্ট বস্তুটো বহুত ভাল আৰু এটা বস্তু মোক জনাব ফুটবল আৰু চকাৰ কি হয় এইটো ডিফাৰেঞ্চটো মোক জনাব ফুটবল আৰু চকাৰৰ ডিফাৰেঞ্চটো কি আছে ফুটবলটো কি হয় মানে ফুটবলৰ কি মানে বস্তুটো ছেইম আছে বাট ডিফাৰেণ্ট দুটা ক্ৰাইটেৰিয়া আছে ফুটবল আৰু চকাৰৰ এইটোৰ মোৰ মানে বস্তুটো জনাব ফুটবল আৰু চকাৰৰ কি ডিফাৰেঞ্চ আছে কমেণ্টত ঠিক আছে তাৰপিছত হোৱাট ইজ দ্য হেডকোৱাৰ্টাৰ অফ ইউনাইটেড নেশ্যনছ আনচাৰটো জনাব মোক ইউনাইটেড নেশ্যন যোনটো আছে ইউনাইটেড নেশ্যনৰ যোনটো হেডকোৱাৰ্টাৰ আছে মই আগতে কৈছিলোঁ নেশ্যনছ যিমান আছে তাৰপিছত ৱৰ্ল্ড বেংক আছে ডেটছ ভেৰি ইম্পৰ্টেণ্ট ঠিক আছে ইউনাইটেড নেশ্যনছৰ হেডকোৱাৰ্টাৰ ক'ত আছে আনচাৰটো মোক জনাব ক'ত হ'ব পাৰে ৱাশ্বিংটন ডিচি নেকি জেনিভা নেকি না আপোনাৰ কি বোলে আপোনাৰ কি হ'ব পাৰে আপোনাৰ পেৰিছ হ'ব পাৰে নিউয়ৰ্ক হ'ব পাৰে আনচাৰটো জনাব মোক কি হ'ব পাৰে এক্সেক্টলি জনাইছা তুমি নিউয়ৰ্ক ঠিক আছে যাব পাৰে কিন্তু ষ্টেচু অফ লিবাৰ্টি গিফ্ট কৰিছিলে মোক জনাব এবাৰ ইণ্টাৰলিংকিং কৰাব ট্ৰাই কৰিব কোনে কৈছিলে ফ্ৰেঞ্চে কৰিছিলে না ইটালীয়ে কৰিছিলে কোনে কৈছে ষ্টেচু অফ লিবাৰ্টি গিফ্ট ঠিক আছে আনচাৰটো জনাব ঠিক আছে ঠিক আছে তাৰপিছত হৈ যায় কি ইউনাইটেড নেশ্যন ৱাজ হেডকোৱাৰ্টাৰ নিউয়ৰ্ক চিটি ইন US এক্সেক্টলি তুমি জনাইছা 1945 24 অক্টোবৰ এক্সেক্টলি ছেকেণ্ড ৱৰ্ল্ড ৱাৰ পিছত এষ্টাব্লিছমেণ্ট ষ্টাৰ্ট ঠিক নেক্সট কুৱেশ্যনটো হৈ যায় কি দ্য গড অফ স্মল থিংছ ৰিটেন বাই বুকছ বহুত বেছি ইম্পৰ্টেণ্ট হ'ব কোন হ'ব আনচাৰটো মোক জনাব কি লাগি আছে প্ৰনাউন ৰাইটাৰ্ছ হয় ঠিক আছে প্ৰনাউন ৰাইটাৰ্ছ হয় বিক্ৰম ছেঠ হয় বিক্ৰম ছেঠেছ হয় কুশনৱান সিং হয় না কি হয় আনচাৰটো জনাব মোক আনচাৰটো হৈ যায় ৰয় ঠিক আছে ৰয় who wrote the book Price in 1973 Depth of God of Small Things বইটো মানে বুকটো পঢ়িব ট্ৰাই কৰিব ঠিক আছে আৰু মানে সৰি বুকটো ৰিলেটেবল তেতিয়া টাইমত 2018 টাইমত ৰিলেটেবল ঠিক আছে এতিয়া যোনটো আপোনাৰ ৰিচেণ্টলি এটা বিক্ৰম ছেঠ যোনটো আছে কোনটো বুকৰ লগত ৰিলেটেড আছে ডি নম্বৰ অপশ্যনটো এইটো আপুনি মোক জনাব ৰিচেণ্টলি কুৱেশ্যনত আহিছিলে ঠিক আছে তাৰপিছত নেক্সট কুৱেশ্যন যাওঁ আমি ঠিক আছে নেক্সট কুৱেশ্যন আমি যাওঁ 165ত আছোঁ মই আকৌ কৰিছোঁ কি আমি 2018ৰ JAA এক্সামটো আছে গুৱাহাটী আগত তাতো ডিছকাছ কৰি আছোঁ ঠিক আছে আমি দুটা পাৰ্ট মানে অলৰেডি শেষ কৰি দিছোঁ আৰু 2018ৰ পাৰ্টটো শেষ কৰি আছোঁ তাৰপিছত আমাৰ 2022 থাকিব 23 থাকিব ঠিক আছে in which state the city of 𝐉𝐨𝐢𝐧 located নামটো চাব কি হ'ব পাৰে কোনটো ষ্টেটত লোকেট আছে আনচাৰটো কি হ'ব নাগালেণ্ড মিজোৰাম অৰুণাচল প্ৰদেশ ঠিক আছে মিজোৰাম ৰিলেটেড টাউন যোনটো ষ্টেট আছে তাত দিছ থিং বিলংছ ঠিক আছে নেক্সট মই কৈছিলোঁ বুকছ ৰিলেটেড কুৱেশ্যনছ আৰ ভেৰি ইম্পৰ্টেণ্ট ঠিক আছে তো বুকছ ৰিলেটেড কুৱেশ্যন ট্ৰাই কৰিব আনচাৰ ঠিক আছে হু ইজ দ্য অথৰ অফ নবেল টেবল বয় মই লাষ্ট টাইমতে কৈছোঁ কি কুশৱন্ত সিং হ'ব পাৰে বিক্ৰম ছাৰ হ'ব পাৰে না কি হ'ব এইটো আমি ৰয় শুনিছোঁ কোনটো হ'ব আনচাৰটো চাওঁ এক্সেক্টলি মই কৈ আছোঁ বিক্ৰম ছেঠ টেবল বয় ঠিক আছে দ্য বিক্ৰম ছেঠ ৱাজ ওৱান অফ দ্য লংগেষ্ট নভেল পাব্লিছ ইন দ্য ছিংগল ভলিউম আমি ইংলিছ নভেল পঢ়িছোঁ বহুত বেছি আমি ইংলিছ ৰিলেটেড বস্তুটো পঢ়িছোঁ বাট ছিংগল নভেলটো দিছ মেন হেজ বিন ৰিটেন ছিংগল নভেল ইন দ্য লংগেষ্ট ফৰ্ম অফ পাব্লিছ জাষ্ট টেবল বয় very important ঠিক আছে next question to আমি চাওঁ who was the only Indian to win the Nobel Prize in literature only Indian literature পাইছে ঠিক আছে কোনটো হ'ব আনচাৰটো আৰু মোক এটা কথা মোক মানে ক'ব কি ইণ্ডিপেণ্ডেন্সৰ পিছত আমি সায়েন্স আৰু মানে সায়েন্স ৰিলেটেড কিমান নোবেল প্ৰাইজ পাইছোঁ আৰু কিমান মানে সায়েন্স ৰিলেটেড নোবেল প্ৰাইজ পাইছোঁ আফটাৰ ইণ্ডিপেণ্ডেন্স মোক জনাওক
আনসাৰটো হৈ যাব আপোনাৰ ৰবীন্দ্ৰনাথ টেগৰ, ঠিক আছে। ৰবীন্দ্ৰনাথ টেগৰ প্ৰবলি নো এবাউট এটা টাৰ্ম আছে কবি গুৰু কৰি কওঁ আমি, ঠিক আছে। এণ্ড অলছ' ইন 1930 গীতাঞ্জলি বুকৰ কাৰণে হি গট ৰবীন্দ্ৰনাথ টেগৰ গট নোবেল প্ৰাইজ, ঠিক আছে, নোবেল প্ৰাইজ পাইছিলে, ঠিক আছে। তো আপুনি জানে কি যোনটো নোবেল গীতাঞ্জলি বুকটো হয় এইটো শ্বৰ্ট এটা পয়েমত বস্তুটো মানে কনচাইভ কৰা আছে, তো ভেৰি ডিফাৰেণ্ট শ্বীট অফ বুকছ, ঠিক আছে। এইটো মানে বহুত ডাইনামিক বস্তু হয়, ঠিক আছে। নেক্সট কুৱেশ্যন হৈ যায় কি হোৱাট ইজ দ্য ষ্টেট এনিমেল অফ আছাম। ষ্টেট এনিমেল কি হ'ব পাৰে আছামৰ, ঠিক আছে। ষ্টেট এনিমেল আমি ষ্টেট মানে কি বস্তু দৰকাৰ, প্ৰথম আমাৰ ষ্টেট গড দৰকাৰ হ'ব, ষ্টেট ট্ৰী দৰকাৰ হ'ব, ষ্টেট আপোনাৰ মানে কোনটো গাছ ষ্টেট আৰু হ'ব, ঠিক আছে। তো কোন হ'ব পাৰে ষ্টেট এনিমেল কি হয় আপোনাৰ, এই চিম্বলটো আমি বহুত বেছি পাইছোঁ, এক্সেক্টলি চিম্বলটো, আৰু এইটো মানে ইন ডেঞ্জাৰত আছে, ট্ৰাই কৰি আছোঁ আমি কনজাৰ্ভ কৰিবলৈ বিকজ অফ মানে জানে যোনটো পচিং হয় সেইটো হয় ডিফাৰেণ্ট হয়, ঠিক আছে। টাইগাৰ, ওৱান হৰ্ন ৰাইন', ইণ্ডিয়ান বাইচন কি হ'ব পাৰে, ওৱান হৰ্ন ৰাইন', ঠিক আছে। ওৱান হৰ্ন ৰাইন' যোনটো পোৱা যায় মোক জনাব মানে ৰাইন' আছাম ৰিলেটেড আছামত পোৱা যায়, বাট আৰু কোনটো মানে কাণ্ট্ৰিত পোৱা যায়, আফ্ৰিকাত আপুনি পাব পাৰে ৰাইন', ঠিক। তো বস্তুটো বুজি পালে আপুনি, কাজিৰঙা নেশ্যনেল পাৰ্ক নো এবাউট ইজ এ ইউনিক হেৰিটেজ চাইট, তাত ৰাইন' ওৱান হৰ্ন ৰাইন' পোৱা যায়, এণ্ড ইট ইজ দ্য ষ্টেট এনিমেল অফ আছাম, ঠিক আছে, ঠিক আছে। হু ইনভেণ্টেড কম্পিউটাৰ, দিছ কুৱেশ্যন লুকছ ইজি, বাট আমি ট্ৰাই কৰিব কোনে, বিলছ গেট কৰিছে না আপোনাৰ বেগাৰে কৰিছে, ষ্টিভ জব কৰিছে না এডম কোনে কৰিছে, আনচাৰটো জনাব কি হ'ব পাৰে। Exactly, Charles Beck. Computer has been invented in different stages. जैसे सुपर कंप्यूटर हो, but complete scenario अपनी चार्ल्स बेकर नाम लागू पाले, ठीक है। फादर ऑफ कंप्यूटर को है डिजाइन नो कारण, but जुन जुन तेतिया टाइम जो कंप्यूटर आमी माने सरे माने फादर ऑफ कंप्यूटर बनाइছে तेतिया एटो बस्तुটো আমি এতিয়া যোনটো কম্পিউটাৰ চাও তাৰ পিছত বহুত বেছি ভাষ্ট ডিফাৰেন্স আছে। That was the prototype, now is the exact version, মানে বহুত ডেভেলপ হোৱাৰ পিছত আমি হাইলাইটেড মানে এটা প্ৰমিনেন্ট আৰু এটা মানে এটা স্মল ভাৰ্চন চাব পাৰোঁ। তেতিয়া টাইমত কম্পিউটাৰ বহুত ডাঙৰ আছিলে, সৰু হ'ল, কম্পিউটাৰ বক্সত আহিলে, তেতিয়া লেপটপ হ'ল, তাৰপিছত বহুত বেছি চেঞ্জেছ হ'ল। দ্যাটছ ইম্পৰ্টেণ্ট, ঠিক আছে, বস্তুটো আপুনি বুজি পালে। এক্সেক্টলি। তাৰপিছত আমি কুৱেশ্যনটো চাওঁ, ঠিক আছে। এই কুৱেশ্যনটো বহুত বেছি ইজি হয়। Which of the following is not computer? This question are very important. Try करो कोणतो inputted device নহয়, ঠিক আছে। কোणतो input device নহয়, ডিভাইস কোনটো নহয়, কিবোর্ড হ'ব নেকি, টাচ স্ক্রিন হ'ব নেকি, প্রিন্টার হ'ব নেকি, মাউস হ'ব নেকি, আনসারটো মোক জনাব। এক্স্যাক্টলি রাইট আনসার দি আছে তুমি, ঠিক আছে। কি হ'ব সেটো হৈ যাব আমাৰ প্রিন্টার। ভাল এটা ফটো আমি চাব পাৰোঁ, আমি সদায় এক্সামৰ আগত প্ৰিণ্ট ওলাও না, বহুত বেছি মানে এই বস্তুটো আমি মানে ফৰ্ম ফিল আপ কৰিবলৈ যালে এইটোত আমি বহুত বেছি বস্তু চাই থাকোঁ। প্ৰিণ্ট ওলাব, তাৰপিছত আমি প্ৰিণ্টটো ওলাৰ পিছত আমি পইচা দি আমাৰ ফৰ্ম ফিল আপ কমপ্লিট, ঠিক আছে। তো এই বস্তুটো আমি সদায় চাওঁ আৰু মানে বহুত আমাৰ ইমোশ্যন লগত কানেক্ট থাকে, ঠিক আছে। দ্য প্ৰিণ্টাৰ দ্যাট ইজ দ্য আউটপুট ডিভাইচ, ঠিক আছে। তাৰপিছত আনসাৰটো মোক জনাব, ঠিক আছে। আনসাৰটো কুৱেশ্যনটো হৈছে কি হোৱাট ইজ দ্য ফুল ফৰ্ম অফ ৰেম, ৰেমৰ ফুল ফৰ্ম কি হ'ব পাৰে জনাব। ৰেমৰ ফুল হ'ব পাৰে ৰেণ্ডম এক্সেছ মেমৰি, ৰেপিড এক্সেছ মেমৰি, এভেইলেবল ইভেন্টছ কি হ'ব পাৰে, ৰেমৰ ফুল ফৰ্ম কি হ'ব পাৰে। ৰেমটো আপুনি বহুত বেছি কমন, যেতিয়া আপুনি মোবাইল কিনে, আপুনি টেব কিনে, তেতিয়া আপুনি চাই কি কোনটোৰ 15,000 এই মানে 8 GB ৰেম আহিব লাগে। তো ৰেম বহুত বেছি ইম্পৰ্টেণ্ট হয়, ৰেম আপোনাক চাবই লাগিব। তো ৰেম যোনটো বস্তুটো হয়, ৰেমৰ ফুল ফৰ্ম কি হয়, মানে আমি ৰেম চাওঁ, আমি যেতিয়া মানে অনলাইন শ্বপিং কৰোঁ তেতিয়া আমি চাওঁ কি ৰেম ভাল হ'ব লাগে, ঠিক আছে। কি হ'ব পাৰে আনসাৰটো হৈ যাব আপোনাৰ য়েছ ৰেণ্ডম এক্সেছ মেমৰি, ঠিক আছে। The largest form, it has to be type of
computer memory used in the temporary data storage during the processing. ঠিক আছে, processing or use হয় exactly জনাইছে exactly বুজি পালে। next question আমি যাওঁ, ঠিক আছে next question আমি যাওঁ। next question হৈ যাব কি what is the full form of ROM? RAM আহিলে ROM আহিলে তো বস্তু বুজি পালে কি যোনটো question এক্সামিনাৰে বনাই আছে এটা এটা পেপাৰৰ question তো তাৰ লগত এটা টপিকৰ লগত দুটা দুটা question মানে এক্সামিনাৰে বনাই আছে তো আপুনি কনসেপ্ট বুজিব যেতিয়া আপুনি এটা কনসেপ্ট পঢ়িব তো অলপ ডেপথত যাব কি আপুনি কমসে কম দুটা তিনিটা question আনসাৰ দিব পাৰে ঠিক আছে। ROMৰ ফুল ফৰ্ম কি হয়, ROMৰ ফুল ফৰ্ম কি হয় আনসাৰটো দিব ৰেন্ডম অপাৰেশন মেমৰি হ'ব পাৰে ৰিড অনলি মেমৰি হ'ব পাৰে কি হ'ব পাৰে আনসাৰটো হৈ যাব ৰিড অনলি মেমৰি ঠিক আছে ৰিড অনলি মেমৰি ইজ কন্টেইন দ্য পাৰ্মানেন্ট ষ্ট্ৰাকচাৰ অফ cannot be ঠিক আছে এক্স্যাক্টলি আনসাৰ দিলা এক্স্যাক্টলি। তাৰপিছত কোৱেশ্চনটো হৈ যায় কি a group of independent computer attached with through communication and link is called as কোৱেশ্চনটো ভালছে বুজিব ঠিক আছে কোৱেশ্চনটো group of independent computer attached through communication and link is called as downloading streaming blending networking আনসাৰটো জনাব আনসাৰটো কি হ'ব পাৰে হাৰ্ড টাৰ্ম কোৱেশ্চন ভাল কোৱেশ্চন কি এনেকা টাইপৰ কোৱেশ্চন কনফিউজিং হ'ব পাৰে এটা আপনি বহুত ফাস্ট পঢ়িলে তেতিয়া কনফিউজিং হ'ব পাৰে কি হ'ব আনসাৰটো হৈ যাব আপোনাৰ নেটৱৰ্ক ঠিক আছে কেনে কৰে মানে networking is a reference to connect with the multiple computers for sharing resources and communication আপনি নেটৱৰ্কিং এনেকা আপনি ব্লুটুথ দি সেন্ড কৰিব পাৰে নেটৱৰ্কিং বস্তু ঠিক আছে আপনি WhatsApp দি সেন্ড কৰিব পাৰে that is network ঠিক আছে আমি যোনটো ল্যান্ড ইউজ কৰি আছে তাত আপনি কানেক্টিভিটি exactly right answer দি আছা তুমি ঠিক আছে। তাৰপিছত www কি স্ট্যান্ড কৰে আমি www মানে চাই থাকোঁতে মানে সৰু থাকোঁতে বহুত চাইছিলো বাট এইটো www নৰ্মেল www কি হয় আনসাৰটো কি হ'ব www ফুল ফৰ্ম কি হ'ব পাৰে ৱেবসাইট ৱেব কি হ'ব নেকি না ৱৰ্ল্ড মানে ৱাইড ৱেব কি হ'ব পাৰে এক্স্যাক্টলি ৱৰ্ল্ড ৱাইড ৱেব এইটো হয় www এইটো এটা যোনটো IP এড্ৰেছ হয় তাত আমি টাইপ কৰি আমি বস্তু মাৰো চেঞ্জ হ'ব পাৰে ঠিক আছে। next question to is কি আপোনাৰ ISP stand for কি হয় ISP কি হয় international server provider কি হ'ব পাৰে international software platform হ'ব পাৰে international system protocol পাৰে কি হ'ব পাৰে আনসাৰটো মোক জনাব এক্স্যাক্টলি ভাল চাই আনসাৰটো তুমি সবে এনেকা প্ৰিপাৰেচন থাকিলে তেতিয়া আপোনাৰ কাৰণে বহুত ভাল হৈ যাব কি আপুনি PYQ চাইছে আৰু তাৰপিছত এতিয়া গৈ আপুনি অলপ পঢ়ি দিলে তেতিয়া আপুনি বহুত বেছি এডভান্স থাকিব পাৰিব বহুত বেছি ডেভেলপ থাকিব পাৰে কি হ'ব আনসাৰটো কি হ'ব আনসাৰটো হ'ব ইণ্টাৰনেট চাৰ্ভাৰ প্ৰভাইডাৰ ISP ঠিক আছে ইণ্টাৰনেট চাৰ্ভাৰ প্ৰভাইডাৰ ইজ অফাৰ দ্য এক্সেছ অফ ইণ্টাৰনেট এণ্ড ইণ্ডিভিজুৱেল টু দ্য অৰ্গেনাইজাৰ ঠিক আছে। তাৰপিছত আনসাৰটো 176 আনসাৰটো চাওঁ আমি the collection of 1025 bits is called as কি হ'ব পাৰে 1 MB 1 KB 1 MB 1 TB আনসাৰটো জনাব কি হ'ব পাৰে 1 TB হ'ব নেকি না 1 কিলোবাইট হ'ব 1 KB হ'ব না 1 TB কি হ'ব আনসাৰটো হৈ যাব 1 KB কিলোবাইট টেৰাবাইট মেগাবাইট কোনটো যোনটো ভাৰ্জন আছে এইটো সবচে ডাঙৰ টিভি হয় তাৰপিছত সবচে সৰু কোনটো হয় কেবি হয় নে কি হয় আনসাৰটো জনাব মোক আৰু দিছ বায়োগ্ৰাফাম যেতিয়াও আমি পঢ়ি আছো তেতিয়াও বহুত ইজি লাগে বাট কোনো মেক্সিমাম টাইম মানুহে কনফিউজ হ'ব পাৰে এই বস্তুটো আপুনি মনত ৰাখিব ঠিক আছে কেবি নেক্সট মোৰ লাগে এইটো লাষ্ট কুৱেশ্যন হয় ঠিক আছে sending computer information from one computer to another through in modern is called as কি হ'ব আনসাৰটো modern is called as downloading uploading এটা নেটৱৰ্কিং ওপৰত কোৱেশ্চন আছে downloading uploading storing or networking কি হ'ব আনসাৰটো মোক জনাব ট্ৰাই কৰিব আনসাৰটো জনাবলৈ ঠিক আছে আনসাৰটো হৈ যাব আপোনাৰ networking is involved with data between the computer while encoding
ঠিক আছে আমাৰ যোনটো সেশনটো আছে এইটো শেষ হৈ গ'ল আমি অলমোস্ট 2012 2014 18 শেষ কৰিলোঁ কমপ্লিট হৈছে আমি লাষ্ট যোনটো আছে আমাৰ 2023 বাকী আছে আমাৰ যোনটো ইউটিউব চেনেলত আপুনি গৈ এইটো চাব পাৰে ঠিক আছে আৰু তেতিয়া আপোনাৰ কাৰণে বহুত ভাল হৈ যাব আৰু আপুনি ট্ৰাই কৰিব বস্তুটো একেলগত কম্বাইন কৰিবলৈ আৰু বাৰ বাৰ চাবলৈ ঠিক আছে লিংকটো আপুনি আমাৰ হোৱাটছএপ টেলিগ্ৰামত পাই যাব মানে যোনটো আপোনাৰ PDF ল'ব লাগে ঠিক আছে নেক্সট আমি 2023 আছে এই এক্সামটো তাৰ আমি এইটো আনিম ঠিক আছে